কেকেশ্বৰজা বিয়াখন প্ৰথম মই অসমত এজন পৃথিৱীতে মই প্ৰথম এজন মানুহ দেখিলোঁ, এজন মানুহে মই দুগৰাকী বিয়া পতাও শুনিছোঁ, তিনিগৰাকী বিয়া পতাও শুনিছোঁ, হয়নে? আপোনালোকে শুনিছে, ময়ো শুনিছোঁ, দেখা নাই যদিও। কেকেশ্বৰে অসমত এনেকুৱা এজন মানুহ তিনিবাৰ বিয়া পাতিলে, খালি একেজনীকে আনিছে। অ' আনা কেনো আনে, এনে বেলেগ এজনী আন, হয়নে? প্ৰথম পলুৱাই আনিলে মণিভোগ, তাৰপিছত নৰ্মেলি বিয়া এখন থানাত পাৰ্টি দিলে বিয়া হ'ল বুলি ক'লে মণিভোগ, আকৌ মাজতে এবাৰ বিয়া পতা নাই মণিভোগ, বাচ্চা এটা বিয়া পাতি দিব লাগে মণিভোগ বিয়া পাতি নিজে থৈ দিছে, পইচা কেলে এনেই যোৱাই আছে, হয়নে নহয়? সেইকাৰণে মই মোহন হৈ পেলাই কেকেশ্বৰ বিয়াত মই মোৰ বিয়া নামটো মনত আছে আপোনালোকৰ, এইটো ভাইৰেল হৈছিল, আপোনালোকে খুব মৰম দিছিল, মনত আছেনে? মই এবাৰ গাই দিওঁ নেকি, গছৰে ডালতে পৰিব জিগা ঐ আমাৰে কেকেশ্বৰৰ ছেকেণ্ড টাইম বিয়া। সেইকাৰণে মই গাইছো, ইদৰাকে কইনাকে মা হালধি খানে কিনো বিয়া এখন আনাকে আনে। বিয়ানাম শুনিলে দুখ লাগে, কিবা কোনোবা মাক আছে এই দোৱা ধৰি দিয়ক ওলাব, তাৰপিছত গাইছো, কলৰে তলতে ধৰিব ছাতি, আপোনালোকৰ আজাৰ আৰ দেই, কলৰে তলতে ধৰিব ছাতি আজাৰ আৰ, কমচে কম ছজনে নাপালে মাংস বাতি, মাংসখিনি ক'লে গ'ল, আধা চৰিয়া মাংস বিছনাৰ তলত মানুহ যোৱাৰ পাছতহে পৰিছে মন, ঐ মানুহ যোৱাৰ পাছতহে পৰিছে মন। কেনেকুৱা পালে, ভাল লাগিছে? মাৰক, এই না হাত চাপৰি না ফটো কপি মাৰক, অঁ সি বিয়া নাম ভাল গায়, বিয়া পতা নাই কাৰণে বিয়া নামটো ভাল গাওঁ, আৰু বিয়া এই যিটো দুখত গায় দুখটো অহা নাই, বিয়া পতা পাছত হেনো দুখটো নিজে নিজে লগত আহি যায়। আপোনালোকে এটা কথা কওকচোন, নারীসকলৰ মহিলাসকলৰ অন্তৰ বহল নে আমাৰ পুৰুষসকলৰ অন্তৰ বহল? মই কম, এই উস্তাদী মাই আপোনালোকক সুধিছোঁ, সি আহি গ'লনে, কাৰ অন্তৰ বহল? মই চিৰিয়েলত দুদিনৰ কাৰণে হ'লে মাইকী মানে মাইকী মানুহ হৈছোঁ, হয়নে? হয়নে নহয়? সেই অভিজ্ঞতাৰ পৰা কৈছোঁ মাইকী মানুহসকলে অন্তৰ বহল, মই কৈছোঁ মতা মানুহৰ অন্তৰ আমাৰ অন্তৰ বহল, হয়নে নহয়? মই মই কৈছোঁ মাইকী মানুহ আমাৰ অন্তৰ বহল, হয়নে নহয়? কেনেকে ফালি দিছে মাইকী মানুহ, কেনেকে মাইকী মানুহে যে অন্তৰ বহল, যুক্তি দে কেনেকে? মাইকী মানুহ নিজৰ ঘৰখন এৰি এজন মতা মানুহলৈ বিয়া হৈ নাহে, আহে সেই ঘৰখনৰ মাক দেউতাক ভাইটি ভণ্টি সকলোৰে দায়িত্ব থাকে, আহি আহি পেলাই মানে অন্তৰত থাকে, তেওঁলোক অন্তৰত থাকে, অন্তৰৰ কথা, আকৌ নতুন ঘৰ এখন এডজাষ্ট হোৱা বহুত ডাঙৰ কথা, ইয়াতো নতুন পৰিৱেশ, মাক দেউতাক ভায়েক ভনীয়েক দেউৰেক সকলো থাকে, গিৰিয়েক থাকে, কিমান দায়িত্ব লয়, তাৰপিছত সেইকাৰণে অন্তৰ বহল, আৰু সেইকাৰণে অন্তৰ বহল, তাৰপিছত তেখেত মাক হয়, ল'ৰা ছোৱালী নিজৰ অন্তৰত থাকে, কিমান মানুহৰ স্থান দিয়া, হয়নে? তথাপিও মই কৈছোঁ মতা মানুহৰ অন্তৰ বহল, কেনেকৈ সুদ, কেনেকৈ এজনী ছোৱালী বিয়া পাতি আনিলে তাইক অন্তৰত স্থান দিলোঁ আমি, তাইৰ মাক দেউতাক শহুৰ শাহুক আমি অন্তৰত স্থান দিলোঁ, মোৰ নিজৰ মা দেউতা ভাই ভণ্টিকটো মোৰ স্থান দিছোঁৱেই, তাৰ বাহিৰে সেই পত্নীৰ চাৰিজনী খোলখালিক মই অন্তৰত স্থান দিয়া নাই, মোৰ মানুহজনী দুজনী বান্ধৱীক মই অন্তৰত স্থান নিদিম, মোৰ মানুহ মোৰ পত্নীৰ মাহীয়েকৰ যে পেহীয়েকৰ যে জেঠায়েকৰ যে এইবিলাকক মই অন্তৰত স্থান নিদিম নেকি? কাৰ অন্তৰ বহল, মতা মানুহ হয়নে নহয়? বাৰু যিখিনি গিৰিয়েকে হয় বুলি শলাগিছে ঘৰত গম পাব, বৌহঁতে চাই আছে, এজনটো দেখিছোঁ নহয় এনেকৈ হয় বুলি কৈ ৰৈ দিয়ে,
এইভালে এ তোমারে নু মরহম অহা জুয়া করুতে তোমালুক সুতাহল দুবরি বন মরিলে মরমরে অভাব অহা জুয়া কমিলে মরি জুয়া দুবরি পুনর গজি উঠিলে পুনর গজি উঠিলে তা ধন্যবাদ এটা নাখামা হলে এই কে কে বোলে আসল নাম তো বহুতে নাজানেও ন অ জানে কে কে ভাল লাগে কে কে ভাল পায় না সচাকে ঠিক আছে আপনার কারণে মানে একটা বস্তু আনিছো হ্যালো আয়ো কি কৈছে গার্লফ্রেন্ডকো বোলে ইমান ভাল নাপায় মোক যে থ্যাংক ইউ থ্যাংক ইউ থ্যাংক ইউ এ আপনার কৃপা আপনাদের নিজের নামটা আপনাদের আমার নামটা পাহরা ডর কথা নহয় আপনাদের মাতনা মাতুতে আমি নিজে যে নিজের নামটা পাহরিল সিদিনা ব্যাংকত ফর্ম ফিল আপ করতে মানে মোহন লিখেছো তারপরে মনে করলো ঠিক আছে রাইজে মাতে আক নিজের নাম দ্বীপজ্যোতি কেওট লিখেছো মোর বান্ধবী এজনীয়ে ব্যাংক বলে কোতে মনত পড়ছে মাজতে মোর বান্ধবী এজনীয়ে কৈছে কিবা কথা ওলাওতে মোক কৈছে বোলে কেতিয়াও ধেমালিহে দেই কারো কোনো আঘাতটো মনত লৈ লব নালাগে এনে কৌতুকহে তাই খঙতে এনে ধেমালিকে কৈছে কৈছে বোলে এই একদম ব্যাংকত চাকরি করা মানুষক ম্যানেজার আদির লগত একদম বিয়া হব নাপায় মই বোলো কিয় ইমান ভাল তোর সংসার পাতি এতিয়া আকৌ কিয় এনেকে কৈছে ভাল পায় তো আহিছে কৈছে নাই না আমার তো ই ম্যানেজার ন এতিয়া মোবাইলত নেটওয়ার্ক না থাকতে মাজতে চিঠি দিলো উল্টা চিঠিখন দি পঠাইছে বোলে সহিটো মিলা নাই তাই সহিটো মিলা নাই